তোমাক নাপালোঁ নাপালোঁ আৰু, তোমাৰ পৰা আঁতৰত থাকি তোমাৰ নাম লৈ বেয়া গুণ গাম। মই এই সকলৰ দৰে নহয়, ভাল স্মৃতিবোৰক সদায় সযতনে সাঁচি ৰাখিম, তোমাক নাপাহৰোঁ। কিন্তু যি বেয়া স্মৃতি আছিল সেইবোৰ পাহৰি যাম, যদি ভাগ্যই কেতিয়াবা আমাক আকৌ এবাৰ লগ কৰাই ন, তেতিয়া মই তোমাৰ সৈতে কেতিয়াও কথা নাপালোঁ, না তোমাক ঘূৰি চাম।